জোট খাই গৈছিলোঁ এই গেটলেং পেডেলটা টাইট কৰি লওঁ মানে বহুত ঢিলা হৈ আছে এইটো টাইট কৰিব লাগে এইটো টাইট কৰিলে বেক এইটো ৰেঞ্চে নাই আকৌ হাই কৰিলোঁ এবাৰ এইটো আমাৰ মৰমৰ অমিত দা মোৰ বাইকখন মাৰ্ঘেৰিটাত একেটাই চবতকৈ বেছি ঠিক কৰে ন মাৰ্ঘেৰিটাত কোনোবা হেৰি বনাব আহিলে আহি যাবা ইয়াত এই চাংলাং তিনিআলিত বা অকণমান আগত আহি কিনে পেট্ৰল পাম্পৰ অপজিট চাইডে চেইন টেইন টাইট কৰি কিনে ওলালোঁ এতিয়া আমি যাম গা ধুবলৈ আজি মানে উৎপাত জেগা এটা মজা জেগা এটা আপোনালোকক দেখাম তাত মানে এনেকৈ চুইমিং পুলত গা ধুব নাযাওঁ মানে আমি নদীৰ পানীত যাওঁ মানে উৎপাত জেগা কেইটামান দেখাওঁ আপোনালোকক আমাৰ মানে ইয়াৰ মাৰ্ঘেৰিটাৰ আৰু জেগাডোখৰ মানে একদম অৰুণাচল ওচৰত মানে আমাৰ এইপিনে দেখি পাইছে পাহাৰ চাহাৰ চব একদম ওচৰতে আৰু লাগিয়ে থাকে চব সেইপিনেদি যাম এতিয়া এইকেইটা লগৰকেইটা যাব সিহঁতি মোৰ কাৰণে ৰখি আছিলে আজি ক'ত যাম ফুৰিবলৈ নে গা ধুবলৈ ৰাস্তাটো ইমান ভাল নহয় অলপ ওচৰ হৈ যায় এনে তেল ভৰাবলৈ আহিছিলোঁ ন সেইটো কাৰণে ডাইৰেক্ট এইপিনেদি গুচিয়ে আহিলোঁ আৰু এইপিনেদি গৈ কিনে এইটো ৰাস্তাটো মানে পিছপিনৰ যোনটো ৰাস্তা গৈ আছে সেইটো চাংলাং যায় মানে অৰুণাচল ইয়াৰ পৰা চাংলাং বৰ্ডাৰ বেছি দূৰ নহয় কিন্তু বৰ্ডাৰৰ পৰা চাংলাংটো সোমাব লাগে অলপ সেইটো ৰাস্তা মজা চিকচিকীয়া ৰাস্তা আমি যাম এইপিনে দেখিছে নাই এইবোৰ খাল মানে ইয়াত পথাৰ হেৰি হাল বাব পাৰিব আপোনালোকে কঠীয়া ৰুব পাৰিব আৰু মোৰ লগত গৈছে মানস এই আহিছে আৰু এই দেখাব পৰা নাই মানে আপুনি ফোনটো লাগি আছে নাই সি আহিছে মৰাণৰ পৰা ফুৰিবলৈ আৰু বেলেগ কিবা কামত নকওঁ সেইটো ফূৰ্তি কৰিব আহিছে অলপ ল'ৰাটোৱে এইকেইটা ইহঁতক দেখিছে নাই এইবোৰ ৰাস্তাত মানে এইখন বাইক মেইন মানে এইবোৰ বাইকে ইয়াত নহয় মানে নাহি এতিয়া খাতাৰনাক জেগা এটা মানে আপ এটা উঠি যাম চাব দেই ইয়াৰ এইটো ৰাস্তা কেতিয়া বনালে এইটো চব মজা জেগা এনেকৈ গৈ কিনে ওপৰত উঠি যাব লাগিব ৰাস্তা উৎপাত বনাই যাওঁ অলপ খালোঁ নেকি ৰাস্তাটো ৰিচেণ্টলি বনাইছে বুলি শুনিছোঁ আগতে মই আগতে যাওঁ চিনেৰি চিধা যাব লাগিব এই চিনেৰিটো চব নাই চিনেৰি অৰুণাচল বেছি দূৰ নহয় নামটক বুলি কয় জেগাটো হয় এইডোখৰ ডাইৰেক্ট পাবহিয়ে চিনেৰি অকণমান ওচৰতে ডাইৰেক্ট মানে নেবাৰিং মানে ইয়াৰ অৰুণাচলখন কিটি আছে পাথৰ আছে আৰু ৰাস্তাটো সৰু মানে চকাটো স্পীড মাৰি দিলে আৰু এইবোৰ দেখিছেনে এইবোৰ এনেকৈ পাৰ হ'ব লাগে ন ইয়াত এইবোৰ জেগাত মানে ডেঞ্জাৰ মানে ভূত চুট ওলাই বুলি কয় আত্মা এনেই কৈছোঁ আহিব পাৰে আপোনালোকে ফুৰিবলৈ এনেকুৱা নামটক বুলি কয় নামটক আৰু নামটকৰ স্কুল বাছ এখন নামদাং নামটক বোলে এই না ডেঞ্জাৰ বহুত দিছে পোৱালিটোৱে নামদাং হয় এইডোখৰ নামটক নহয় এইটো মানে ৰাস্তাটো ৰিচেণ্টলি বনাইছে মানে মই এইটো ৰাস্তা দি অহা নাই আৰু এটা বেলেগ এটা ৰাস্তা দি গৈছিলোঁ এবাৰ সেয়া মাজেদি সোমাই যাব লাগিব মজাকৈ দেখিছেনে আপোনালোকে মানে অতি সুন্দৰ মানে জেগাবোৰ যে তাৰে পাহাৰ এনেকুৱা ষ্টাৰ্টিং আৰু ইয়াত এনেকুৱা টাৰ্ণিং এনেকুৱা ৰাস্তাত পাথৰ আৰু উৎপাত জেগা আছে দেখাম আপোনালোকক দেয়া গম পালোঁ ৰাস্তাটো গম পাই গ'লোঁ
বহুত ভালকৈ গম পালোঁ এইডোখৰ পৰা অফ ৰোডিং হ'ব অলপ দূৰলৈকে আৰু মোৰ পিছপিনে মানে মাঠঘাটখন খোলা আছে গম পাইছে পানী পালে কেনেকুৱা বোকা মাৰিব মোৰ একো নাই পিছপিনে যোনটো বহি আছে মোৰ লগৰটো তাক খতম কৰি দিব মানে বোকা মাৰি আৰু এইপিনে ক'ৰবাত যায় আৰু অকণমান আগতে আছে এইডোখৰ স্পটডোখৰ আমি গধূলি টাইমত আহিছোঁ অলপ হেৰি চলো দেখতে হে এই মোৰ তলত লাগিব বে এই ৰাম উৎপাত আপোনাৰ এইটো চাওক আকৌ মানুহ খোজকাঢ়ি কিনে হেৰি হৈ যায় এইটো চাওক আপোনালোকে কেনেকৈ পাৰ কৰিব এইখন পাৰ কৰা তই নামা চ' ই মানে অলপ হেল্পাৰ হেণ্ড মানে প্ৰ' ৰাইডাৰ আমাৰ ডিৰকৰ লাকি এলেক্স নিউৰ ইউটিউব চেনেল আছে ইয়াৰ দেখিছে এতিয়া মই অকণমান আপুনি লৈ যাওঁ নহ'লে ইয়াৰ কষ্ট হ'ব বলা ইমান ধুনীয়া চোলা পিন্ধি আহিছে ল'ৰাটো এইবোৰ দেখিছে এনেকুৱা ডেঞ্জাৰ জেগা পিনেদি সোমাই দিব লাগে আপোনালোকে এইপিনেদি আহিব যদি বাইক লৈ আহিছে গাড়ী লৈ আহিলে সেই তাতে থ'ব লাগিব গাড়ী আৰু এইখন নদী এইডোখন নহয় মেইন জেগা এইডোখন নহয় আকৌ দেখাম মাজেদি এতিয়া চালিয়াকৈ বাইকখন পাৰ কৰাওঁ মানে যে পাতকৈ চলো যায়েংগে হেৰি বাইকখন সেই তাত থ'লে ইয়াত যে 1 কিলোমান পাথৰে মাৰিব লাগিব অকণমানতে হৈ গ'ল দে আৰু ঠিক আছে তো এইডোখৰ দেখিছে এইডোখৰ মানে উৎপাত জেগা এইবোৰ পানীৰ মাজে মাজে এনেকৈ সোমাই যাব লাগিব এইয়া বেয়া ঠাণ্ডা পানীখিনি একদম চিটিকনি পৰোঁতে গম পাই গৈছে ইয়াতে বহিম কাপোৰ কানিটো খুলি লওঁ অলপ পানীখিনি টেষ্ট কৰোঁ বহুত ঠাণ্ডা পানীটো হেৰি মাছ মানে একদম গৰম দিনত ঠাণ্ডা লগাই দিছে হেৰি গৈ আছে কিমান পানী আছে অলপ দেখাই দিয়ে একদম বঢ়িয়া এই মৰাণৰ ল'ৰাটো কেনেকুৱা লাগিছে হে বুঢ়িয়া নেকি বুঢ়িয়া ইমান দ নহয় চেফটিটো ফাৰ্ষ্ট সেইটো কাৰণে অকণমান কমটি দ জেগাতে আহিছোঁ তোলৈকে মজা পানী একদম এই দেখিছা নাই এই পানী ইমান ডুবা চুবা চান্স নাথাকে আৰু মানে ইয়াত চব জেগাত এনেকৈ মাথা চাথা তল কৰি কিনে সোমাব নোৱাৰি মানে হিলৰ নৈ হয় ন তো হিল চিল থাকে মাথা চাথা ফুটি যাব পাৰে মানে এইটো চাওক पादी रेप ना मार अंडर वाटर डायरेक्ट यार आने वाला है पानी का अंदर नहीं आएगा अभी हम एंजॉय कर रहे हैं गान लगा दिया गान माने रेप व्यू बढ़िया আছে পিছনে সোয়া ভিউ লগত এনজয় কৰো আমি নিজৰ লাইফ কথাবোৰ কবলৈ সব কৰি দিও আমি সাইড এনেকে হৈ যায় আমাৰ ভাই ব্ৰো এনেকে হৈ যায় আমাৰ ভাই হেৰি হৈছে মানে এটো কি কয় ৰব কয় চ্যালেঞ্জ ইয়াৰ লগত চ্যালেঞ্জ আন্ডাৰ ওয়াটাৰ কোনে কিমান দেৰি থাকিব পাৰে এই মোক বেট দিছে মানে তো অলপ খেলু চাওক আপোনালোকে কোন জিকিব সেকেন্ড কনস্টেট গো ৰেডি সেট গো
আৰু এইটো আমাৰ লুজাৰ ঐ চাউণ্ড লুজাৰ গেলা তো ভিডিও কই আছে মোৰ আউ কোন দেখাও কত নহলে ক্যামেৰামেনে জগুতে পইলে দেখুন সব তো মই এতিয়া লাঠিডাল জেবলিন পেলাম চাও চাও এটা ৰেকৰ্ড আছে লো ফাৰ্স্ট মেডাল পাইছিলি স্কুলত এই ওপৰ দৌৰি আইছিলো ক ওপৰ এ বা কি আমি নাজানো Yo bro, yo. Oh, rock team bro. Yeah bro. The vlogging session hoye aru eta entry mebule ase. And there we go. Yeah. Oh yeah. To sobe koi dia kenuka lagise yat ahi kine. Yeah bro. Romailo lagise ekdom boria. Savage. Etia গুটে কিটা পানী ভিতৰত মা এইপিনে কেমেৰা জন তই অকমান দূৰত যা আকৌ আৰে ও কোৱা চলো ৰেডি 1 2 and 3 চাও কিমান দে পানী মানে এবাৰটো টেস্টিং কৰিলে জিকিলে দেখিলে আপোনালোকে মই এটা যাওঁ কিমান দেৰি পাৰো চাওঁ মানে এই ষ্টপ ৱাচ দেখাই থাকিব ৰেডি ষ্টেডি কিমান হল 1 মিনিট 8 সেকেন্ড 1 মিনিট মাক কসম বে মিডু সো মজাকে গা ধুই ললো একদম এটা গধুলি হৈ গল উলাই ইয়াপা এটা কি ইয়াত ডেঞ্জাৰ বস্তু ওলাব পায় না অকণ ভিতৰত আছে ইয়াপা আমাৰ ঘৰটো মানে অকণ দূৰত আছে যাওঁগে আৰু ৰাতি nobody will take the risk if মই হেৰাই যাওঁ তো দুটা মাৰিব অলপ কথা